মোৰ প্ৰেমৰ একাউণ্টটো খুলি দিব, আপুনি নিজৰো বিয়া পাতি ল'লে মানে মোৰ প্ৰেমৰ একাউণ্টটো খুলি দিব বুলি আশা ৰাখিছোঁ আৰু। এই আধাৰ কাৰ্ডৰ কপি হয়তো বিয়া বাৰু হ'ল নেকি? বয়স কিমান হ'ল নহয় বয়সটো? কপি অলপ বেছিকৈ টকা হ'ব মানে এক লাখ বাকীটো নহ'লে এনেকৈ হয়নে? নমস্কাৰ, মই নাম প্ৰমা গৈ সকলোকে ভাল পি চেনেললৈ স্বাগতম জনাইছোঁ আৰু মই আজি আপোনাৰ কাৰণে নমতা বিয়াৰ আকৌ এটা প্ৰেংক লৈ আহিছোঁ। আজি আপোনালোকে গম পায় যে মই কৰি আছোঁ অল আছাম প্ৰেংক, গতিকে আহি আহি আপোনালোক গোলাঘাট পাৰ হৈ আহি এতিয়া পালোঁ মই যোৰহাট। আৰু যোৰহাটত মানে নৰ্মেলি মই প্ৰেংক হ'ম বুলি ভাবিছিলোঁ কিন্তু পাই গ'লোঁ, মানে ভাগ্য ভাল। মোৰ বন্ধু চানে মোক ক'লে যে নমতা বিয়া এখন আছে বনাব পাৰা সিহঁতৰ ঘৰৰ ওচৰৰে মানে, তো মই সেইকাৰণে ভাবিলোঁ নমতা বিয়াত বনাই দিওঁ এটা ভিডিঅ', গতিকে বনাব আহিলোঁ। আৰু আজি কিন্তু গিফ্ট হ'বলৈ মই কৰিছোঁ, গিফ্ট হ'ব, এইটোতো অৰিজিনেল গিফ্ট হয়, আৰু ডুপ্লিকেট গিফ্ট হ'ব, ক'ত গ'ল ডুপ্লিকেট গিফ্ট? ডুপ্লিকেট গিফ্ট হ'বলৈ কৰিছোঁ, ডুপ্লিকেট গিফ্ট হ'ব এখন ভোটাৰ কাৰ্ড মানে, তো ভোটাৰ কাৰ্ডটো কেলে গিফ্ট আপোনালোকে গম পাব। তো ঠিক আছে, তেতিয়াহ'লে ব'লক ভিডিঅ'টো চাওক আৰু এনজয় কৰক, ব'লক। ইউ বিয়া পাই গ'লোঁ, সোমাই যাওঁ, তামোল থৈছে, ভাল লাগিছে অকলে। ভাল খবৰ দিয়ক। অঁ, কোনে আছে আপুনি দৰা? মই দৰা ভাই। ভাইক ন, নিজৰ ভাইক নি? অঁ, নিজৰ মানে ৰিলেশ্যনৰ আৰু। ৰিলেশ্যনৰ? অঁ, ঠিকে ঠিকে ঠিকে। ভাইটি কেতিয়া জন্ম হৈ গ'ল বুলি ভাবিছোঁ? ৰিলেশ্যন আপুনি আপুনি নিজৰ দাদা ন? তেওঁ নিজৰ দাদা আছে নে? তাকে ভাবিছোঁ মই, নিজৰ দাদা কেনেকৈ জন্ম হৈ গ'ল বুলি মানে ক'বলৈ, কিন্তু দুজন জমাই দিয়ে মানুহজন দেই, মানুহজন মানে এই মানুহজন মানে দেখোন বহুত চিৰিয়াছ লিখিয়া লাগে মানুহজন, কিন্তু কমেডি আছে আপুনি। ভিডিঅ'লৈকে যাওঁ নেকি তেতিয়াহ'লে? অঁ, নমস্কাৰ, ভালনে? অঁ, তাকে ভালে আছে, ঠিকে ঠিকে। দৰা দেখা নাই যে? ৰ'ব আহিব, সিহঁত দুটাই খাইছেগৈ, খাইছেগৈ মানে, হয়নে? আহিব, তাকে তাকে। মোক চিনি পাইছে নে আপুনি? তাকে পাজুল হৈ আছে, কি কয় সেই আপোনাক মই আগত কিমানবাৰ লগ পাইছোঁ, আপুনি এনেই পাহৰি থাকিলে মানে বেয়া লাগে দেই। হেৰি, বাকী খানাটো কি দিছে আজি? তোমাৰ নামটো কি হ'লে? নমস্কাৰ, মোৰ নাম আছে পৰমা গগৈ। অঁ, চিনি পালে এতিয়া? তাকে, হেৰি খানাটো কি দিছে? খানা মাছ মাংস চব চব দিছে ন, ৰুটি পোলাও ভাত চব। এই মজা মজা মজা, ভাল লাগিছে আৰু ন, তাকে ঠিকে আছে, খানাটো ভালে ভালে কিবা এটা, তাকে তাকে ঠিকে ঠিকে। অঁ, এই কফিটো পৰা আৰম্ভ কৰোঁ ন, কফিটো পৰা আৰম্ভ কৰিছোঁ, কফি পৰা আৰম্ভ কৰোঁ। এই এটা কাম কৰোঁ মানে, কি হ'ল মোৰ কফি অলপ বেছিকৈ টকা হ'ব মানে এক লাখ বাকীটো নহ'লে এনেকৈ, হয়নে? দুটা তেলে মানুহ আহিব ন বহুত খায় বুলি, সেইটো কাৰণে আচলতে ঠিক আছে। কফি দুকাপ ল'লোঁ একেকাপতে ভৰাই, কফিটো ফাৰ্ষ্টে খাই লওঁ, তাৰপিছত খানাটো আজি বাদ মানে হেভি দিম মানে খানাটো, কাৰণ কি হ'ল বহুত দিন নমতা বিয়া খোৱা নাই মানে, গোটেই অল আছাম মাৰি থাকোঁতে গ'ল মানে। আপুনি মা হয় ন? অঁ, নমস্কাৰ নমস্কাৰ, তাকে খোৱা খাম খাম লাগে খাম, অঁ ঠিক আছে। আপুনি চিনি পাইছে নে বাৰু? আপুনি চিনি পাইছে নে বাৰু? মোক চিনি নাপাব ন? এই এদিন মই হ'ব এতিয়া পছন্দ চিনাকি হ'ব। ঐ এক্সকিউজ মি, মই কথা এটা সোধোঁ দেই, আপোনাৰ ঘৰ ইয়াতেনে? অঁ, আপোনাৰ বিয়া বাৰু হ'ল নেকি? নাজানো, বয়স কিমান হ'ল নহয় বয়সটো? অঁ চৰি, ছোৱালীক বয়স দিব পাৰিছিলোঁ মই, মানে কি হ'ল মোৰ মানে বয়সটো আপোনাৰ 26 মান হৈছে দেই। মানুহবোৰে মানে ইমানেই কৈ থাকে আপোনাৰ বিয়া কেতিয়া হ'ব, বিয়াখন পাতিব লাগে, তো সেই চিটুৱেশ্যনটো মানে কেনেকৈ চম্ভালিব লাগে মানে সেইটো সুধিবলৈ আহিছোঁ। আপোনাৰ বয়সটো মানে হৈ যোৱা লেখিয়া লাগিছে মোৰ আকৌ বিয়া পাতিবলৈ, এনেই মানুহ কয় নাই আপোনাক যে বিয়া হ'ব লাগে, বিয়া পাতিব লাগে এনেকৈ, মানে আপোনাৰ বিয়াত যাম নমতাকে হ'লেও যাম বুলি কৈ দিয়ে বহুতে এনেকৈ। এখেতক আপোনাৰ বিয়া মানে মানুহে কয় নাই আপোনাক এনেকৈ বিয়া কথা কোন নকয় নেকি? আপোনাক মই সৰুতে মানে খং কৰিলে মানে কি ছোৱালীয়ে খং কৰে, বয়সটো বেছি বুলি ক'লে ছোৱালীয়ে খং কৰে। আপোনাৰ বয়সখিনি কিমান হ'ল নে? এই 28-30 তাতকৈ বেছি হ'ল চাগে, হয়নে? তাতকৈ বেছি হ'ল চাগে, হয়নে? তাৰমানে ছোৱালীবোৰে বহুত মেকআপ কৰি মানে ধৰিবই নোৱাৰি কিমান বয়স, এতিয়া চাওক এখেতৰ মানে কিমান তেতিয়া আপোনাৰ 40 মান হ'ল চাগে ন, এনেকুৱা নেলাগে যে আপোনাৰ 40 হ'ল মানে, কি ক'ম মানে। আপুনি মেকআপ আৰ্টিষ্ট নেকি? হে, ইমান ধুনীয়া মেকআপ কেনেকৈ কৰিব? আকৌ আকৌ এটা ফোন কৰিছিলে, আকৌ কৈছে লোক বিয়া খাই দিলে নহ'ব, নিজৰ বিয়া খাব লাগে বুলি কৈছে মানে, তাকে উপায় নাই।
মোৰ ঘৰ এইফালে আগত গৈ বাঁহৰ ৰাস্তাত সোমাব, তাৰপিছত সোমাওঁতে সোমাই বাঁহতে যিটো ঘৰ আছে সেইটো আপোনাৰ ঘৰ মোৰ ঢাপকটাত অঁ গুৱাহাটী ভাল কি নাম? নমস্কাৰ, মোৰ নাম পৰমা গগৈ। আপোনাৰ নামটো? পৰমা গগৈ। অঁ আপোনাৰ? সন্দেশ পৰমা। আপুনি নামটো সদায় মুখত থৈ পেলাই দিলে, একো নাই একো নাই একো নাই, থৈ পানী বুলি খাই দিম আকৌ নাই, মই একো নকৰোঁ, এনেই বেকাৰ। আপুনি? মই মানে আপোনাক দাদাক চিনি পাওঁ যে, এই দাদাক যে মই কেনেকৈ চিনি পাওঁ আপুনি সেইটো সুধিব বিচাৰিছে আচলতে, হয় নাই? অঁ এদিন মানে মই লোন ল'ব গৈছিলোঁ ষ্টেট বেংকত, তেখেতে লোনটো নিদিলে মোক, তেনেকৈ তেতিয়া চিনাকি আৰু মোক ক'লে মানে তুমি ফকটীয়াটো কি লোন দিম বুলি ক'লে, মানে কেতিয়াবা পাছত মোৰ দাদাৰ লগত মানে ইমানে ভালকৈ চিনাকি হৈ গ'লো ন, তেখেতে মোক দেখিলে মানে মুখৰ আগতে কৈ দিয়ে তোক লোন নিদিওঁ বুলি কৈ দিয়ে তেনেকৈ আৰু। নমস্কাৰ দেই, ভাল নে আপোনাৰ? অফিচৰ অফিচৰ মানে অফিচৰ বুলি ক'ব পাৰে মানে, অফিচত মানে সুদীপ্তই আপোনাৰ হেৰিয়ত নহয় জানো, এইটো কি বেংকত নহয় জানো, মই সেই লোন ল'ব গৈছিলোঁ এদিন, তাৰপৰা তেখেতে মানে কুকুৰৰ নিচিনা মোক খেতি কৰি লোন নিদিলে মানে, তেতিয়াবা চিনাকি আৰু। আপুনি কোন হৈছে? জানো সেইদিনা যেতিয়া নিচিনা খেলিলে নাই সেইদিনাখন মই চিনাকিটো ভাল হ'ল মানে, তেনেকৈ খাওঁতে ফল দিছে ন, হেৰি নাজানো। অঁ নমস্কাৰ নমস্কাৰ, এইবোৰ আৰু চিকেট কথা ঠিক আছে, ঠিক আছে কথা পাতিম ভালকৈ। বাইদেউ খানাটো এফালে দিছে ন, খানাটো আপোনাৰ খালে নেকি? খানাটো চৰ্টটো ভাল, কোনটো খাই লাগিলে ভাল চৰ্টটো মানে, কোনটো ভাল লাগিলে খাবলৈ? চবেই ভাল লাগিলে, চব চব ভাল লাগিছে ন, গোটেইখিনি খাই দিওঁ তেতিয়াহ'লে। নিমখ নে চেনি হোৱাটো মই নাখালোঁ কাৰণ মই চেনি খাই বেয়া পাওঁ। ৰঙালাও বুলি কিয় বেঙেনা দিয়ে বুলি ভয় লাগে মানে, বেঙেনা মানে মোক ছোৱালীয়ে বহুত বেঙেনা দি থাকে ন, সেইকাৰণে আকৌ ইয়াত বেঙেনা নাখাওঁ মানে ইভাগে। কি মাছ গম পোৱা নি? মতা নাই কি আছিলে? থেংক ইউ ছ' মাছ। এইটো বহিছোঁ দেই, মানে কি আপুনি অকলে খাই আছে ন, নহ'লে ক'ব পাৰে ন, অকলহে পহু পকাই মই সহু বুলি কৈ দিয়া মই নাকাৰণে লগতে বহি দিছোঁ আৰু দেই, খবৰ দি ভাল। গাৰ্লফ্ৰেণ্ডৰ খবৰ কেনেকুৱা? গাৰ্লফ্ৰেণ্ড নাই বেয়া নাপা, কি কয় হে সঁচাই নহ'ব নেকি? থেংক ইউ ছ' মাছ। আপুনি মই একে বৰলা, আপোনাৰ বয়স কিমান? 42 মোৰ 53 বছৰ, 53 বছৰ, 53 53 ইংলিছ মিডিয়াম নেকি আপুনি? এনেই 53 চিনি নাপায় আপুনি? দাদা 40 হা 37 53 আপুনি ভালকৈ নপঢ়িলে চাগে স্কুলত, স্কুলত ফেইল কৰিছিলে নে? আপুনি ফেইল কৰিছিলে, ভালকৈ নপঢ়িলে চাগে, হয়নে? ভালকৈ পঢ়িব লাগে সৰুতে, সেইকাৰণে মানুহে সৰুতে ভালকৈ পঢ়ি পিনি ক্লিয়াৰ কৰিবলৈ, নহ'লে পিছত আপোনাৰ বিয়াত আহিম তেতিয়াহ'লে। অকণমান বহি দিব নি বেয়া নাপায়, নহ'লে মানে মানুহে মোক কৈ দিব নহয় আকৌ, অকলে পহু টিকাই মই সৰু বুলি কৈ দিব নহয় আকৌ, বেছি কামৰ দিন থাকো সোনকালে খাই লওঁ মানে বেয়া ভোক লাগিছে। বাবু ভাত খালে খোৱা নাখালে ময়ো নাখাওঁ, ময়ো নাখাওঁ বুলি কৈ পিনি মোক মানে পূৰা খুৱাই দিলে, খোৱাৰ পাছত মানে মোক গাহৰিটোৰ নিচিনা বনাই দিলে, বনাই পিনি তাই এতিয়া চিগেটটোৰ নিচিনা 6-pack এপ থকা ল'ৰা এটা চাই তালৈ গুচি গ'লগৈ এতিয়া পলাই, সেইকাৰণে মানে মোৰ আপুনি খোৱা আছে নাই, মোৰ মনত পৰি আছে মানে, নাই এই এই কিয় নাজানো মানে, কিন্তু তাই মোক সেই বুলি কৈ মাহটো দি গুচি গ'ল মানে। খানাটো খাই একদম আল্টিমেট মজা লাগিলে মানে, বহুত ভোক লাগি আছিলে, বহুত মজাই খালোঁ খানাটো আজি, আৰু এতিয়া যিসকলে দিয়ে মানে তেওঁলোক কামোৰে দিব বোলক, সেই নালে নালে নালে, সেই একোকে নাখাওঁ যে একেবাৰে ভোক নাই,
আছে যদি মানে আধাৰে চিয়া দিব ভাল চিয়া চিয়া পাম নেকি ৰ'ব ৰ'ব এক ছেকেণ্ড মই মাংস পিচটো খাই লওঁ নে বৰকৈ আৰু পিছ খাব থাকি গ'ল আৰু পিছ খাবলৈ আহিছিল থাকি গ'ল মিহলি হ'ল নহয় এতিয়া খাবলৈ বেয়া হ'ব এতিয়া হে আকৌ ল'ব নলওঁ হ'ব মানুহ সকলো বুলি ভাবিব হ'ব আৰু নাই আপুনি নিজৰ প্ৰেমৰ একাউণ্ট খুলিলে কিন্তু মোৰ একাউণ্টে খুলি নিদিলে মানে তাকে বোলো আপোনাক মানে সেই মোৰ একাউণ্টটো খোলাই লওঁ বুলি ভাবি মানে মই আধাৰ কাৰ্ডটো লৈ আহিছিলোঁ আধাৰ কাৰ্ডটো মোৰ প্ৰেমৰ একাউণ্টটো খুলি দিব আপুনি নিজৰতো বিয়া পাতি ল'লে মানে মোৰ প্ৰেমৰ একাউণ্টটো খুলি দিব বুলি আশা ৰাখিছোঁ আৰু এই আধাৰ কাৰ্ডৰ কপি হয়তো আধাৰ কাৰ্ড নহয় ভোটাৰ কাৰ্ড মোৰ প্ৰেমৰ একাউণ্টটো খুলি দিব দাদা দেই বৌ আপুনি অকণ সহায় কৰি দিব দাদাক দেই তাকে সেইটো আশা ৰাখিছোঁ দেই প্ৰেমৰ একাউণ্টটো খুলি দিব বুলি আশা ৰাখিলোঁ এইখন লওক হেৰি নালাগে হ'ব ৰাখি থওক আপোনাক ডিটেইলছটো দৰকাৰ হ'ব দাদা নালাগে ৰাখি থওক ইয়াত চাওক মোৰ নাম এড্ৰেছ চব লিখা আছে দাদা ইয়াত হ'ব হ'ব নালাগে ডিমোৰ প্ৰেংক বা ভাইল পিজি আচলতে নমতা বিয়া বুলি ক'লে মানে বহুতে চিনি পায় আপোনালোকে নমতা বিয়া হয় মোক কোনো ইনভাইট কৰা নাই মই খবৰ পালো মানে বন্ধু এজনৰ পৰা চান বুলি কয় তেখেতে ক'লে বেয়া নহ'ব চৰি আৰু আমাৰ অৰিজিনেল গিফ্টটো দিয়া খোৱা টেনচন ল'বলে মই পূৰা দি দিওঁ তাকে এইটো আমাৰ ফালৰ পৰা এটা সৰু উপহাৰ আপোনালোকৰ দুজনৰ কাৰণে বাকী ভালকে থাকিব তাৰে আশা কৰিছোঁ একদম বেয়া নহ'ব দেই চৰি বাকী আপোনাৰ বিয়া সকলো অলপ ধেমালি কৰিলোঁ ভিডিঅ' আপলোড কৰিব পাৰিম নহয় ইউটিউবত তাকে থেংক ইউ ছ' মাছ গৈ থাকোঁ দেই হেপী মেৰিড লাইফ তাকে গৈ থাকোঁ তো ভিডিঅ'টো চাই নহ'লে জনাবলৈ একেবাৰে নাপাহৰিব মানে আৰু আপোনালোকে যদি ব্লগ চেনেলটো চোৱা নাই প্লিজ ব্লগ চেনেলটোকে চাব তেতিয়া গম পাই থাকিব মানে ক'ত আছোঁ মই কি কথা নাই গম পাই থাকিব আৰু আমি যিহেতু আপোনালোকে গম পাই অল আছাম মাৰি আছোঁ গতিকে আহি এতিয়া যোৰহাট পাইছোঁ নেক্সট আমি যাম শিৱসাগৰটো মই কৈয়ে থাকোঁ গতিকে শিৱসাগৰ প্ৰেংক নকৰোঁ এবাৰ শিৱসাগৰ আমি ডাইৰেক্ট ডিব্ৰুগড় আৰু তিনিচুকীয়া যাম তাৰপাছত আমি শেষ কৰিম তাত তাৰপাছত আমি নামনি অসমলৈ যাম তো ঠিক আছে তেতিয়াহ'লে আজিলৈ মানে নেক্সট ভিডিঅ'ত আকৌ লগ পাম তেওঁলোকে বাই বাৰু যদি ইনষ্টাগ্ৰামত ফ'ল' কৰে ইনষ্টাগ্ৰাম ফ'ল' কৰি দিব তাত মানে ছোৱালী মেছেজ কৰি থাকে মই তেতিয়া ভাল পাওঁ মানে